লাগিছে নেকি লখিমপুৰৰ এইখন দক্ষিণ নাৰায়ণপুৰ গাঁও পঞ্চায়তত? ৰাজনৈতিক পালিনেতাৰ পৰা আৰম্ভ কৰি পঞ্চায়তৰ কৰ্মচাৰীলৈকে সকলো কেৱল সন্মুখীন হৈছে ৰাইজৰ প্ৰশ্নৰ। সৌসিদিনা তেজপুৰৰ সাংসদ ৰামপ্ৰসাদ শৰ্মাই আধাৰশিলা স্থাপন কৰিছিল পঞ্চায়তটোৰ চৌহদত। সেই দিনটোত পঞ্চায়তটোৰ অন্তৰ্গত ৰাইজে চৌহদৰ ভিতৰলৈ গায়ন বায়নেৰে আদৰি নিছিল সাংসদজনক। কিন্তু আজি পুনৰ পঞ্চায়তটোৰ চৌহদত মহিলাৰ প্ৰতিবাদ। ভালদৰে মন কৰক এই দৃশ্যখিনি। 4 জানুৱাৰী অৰ্থাৎ আজিৰ বিয়লি 12:15ৰ দৃশ্য এয়া। কেইখনমান চকী বাদ দি সকলো আসন খালী। আনহাতে 10 বজাৰ পৰা ৰৈ আছে এইসকল মহিলা, উদ্দেশ্য চৰকাৰী সামগ্ৰী গ্ৰহণ কৰাৰ। দেখুৱাই দেখুৱাই আমনি লাগিলেও উপায় নাই দক্ষিণ নাৰায়ণপুৰ গাঁও পঞ্চায়তৰ কথা। এইবাৰ পুনৰ উপস্থিত হৈছোঁ লখিমপুৰ জিলাৰ নাৰায়ণপুৰ স্থিত এইটো দক্ষিণ নাৰায়ণপুৰ গাঁও পঞ্চায়তৰ কাৰ্যালয়ৰ ভিতৰত। মই বৰ্তমান দেখুৱাব বিচাৰিম, ইয়াত দেখিছে আপোনালোকে পঞ্চায়তৰ সচিবৰ আসন খালী। এসপ্তাহ ধৰি পঞ্চায়তৰ সচিব এইটো কাৰ্যালয়ত নাই বুলি বহুতে অভিযোগ কৰিছে আৰু এইটো কথা খুব স্পষ্ট। হিতাধিকাৰী প্ৰাপ্য সামগ্ৰী বিচাৰি বৰ্তমান সময়ত আজি দিনটোত দেখিবলৈ পোৱা গৈছে পঞ্চায়তৰ কাৰ্যালয়ৰ সন্মুখত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে দক্ষিণ নাৰায়ণপুৰ পঞ্চায়তৰ অন্তৰ্গত একাংশ স্থানীয় মহিলাই। এদিন দুদিনকৈ এসপ্তাহ পাৰ হৈ গ'ল পঞ্চায়তৰ কাৰ্যালয়লৈ সচিবে মাতে মেট নিবলৈ। পঞ্চায়তটোলৈ আহি সুদা হাতে উভতি যায় মহিলাসকল। কথাতেই কয় ৰাইজে নখ জোকাৰিলে নৈ বয়, এয়া আমাৰ অসমীয়াৰ ফকৰা যোজনা। কিন্তু এইবাৰ ৰাইজ অৰ্থাৎ মহিলাই নখ জোকাৰিলে পঞ্চায়তৰ চৌহদত, বন্ধ কৰি দিলে দুৱাৰৰ তলা। আমাৰ কেমেৰাৰ সন্মুখতেই মহিলাই ক'লে পঞ্চায়তৰ সচিবৰ কথা। আজি 15-20 দিন মানে এসপ্তাহ হ'ল যে অফিচত নাই, আমি 10 বজাৰ পৰা আহি এতিয়া 12 বাজি গ'ল। আমাক কাম মেট নিযুক্তি দিম বুলি কোৱা আজি 15-20 দিন হৈ গ'ল। তেওঁ আমাক ঘৰলৈ মাতে, আকৌ পঞ্চায়তলৈ মাতে, ঘৰলৈ যাওঁ আমাক অশ্লীল বাক্য ব্যৱহাৰ কৰে, পঞ্চায়তটো আহোঁ আমাক মানে সেই তেনেকুৱাবিলাক অশ্লীল বাক্য কৰে। আমি এতিয়া আজি যাম মানে ইয়াৰ পৰা হেৰি হ'ম বুলি কৈছিলে, লিখিত দিছিলে হা, আজিলৈকে যাম বুলি কৈ আজিলৈকে যোৱা নাই আৰু তেওঁ আজিও আমাক কাম দিব পৰা নাই। কিছুমান এতিয়া নিজৰ অফিচৰ কাম এয়া মুখৰ দিছে, এইখিনি কাম কৰা নাই। এখন আমাক লিখিত দিছিলে নিযুক্তি দিম বুলি কৈছে, আজি 15-20 দিন নিযুক্তি আমাক দিয়া নাই। আজি 1-2 দিনে তেখেতে মেট নিযুক্তি নিদিয়ালৈকে ইয়াৰ পৰা যোৱা নহ'ব। অহা সোমবাৰে আমাৰ এম পি এ বুলি কৈছিলে, সেইখিনি কাম তেওঁ বন্ধ কৰি ৰাখিছে। আমাক আমাক কিয় মুখৰ আগত যিখিনি কাম দিম বুলি যেতিয়া তোমালোকক মই মেট নিযুক্তি দিবলৈ কোনো চিন্তা নাই, কোনোবাই কিবা ক'লে মই প্ৰচিডিং দেখাই দিম বুলি ক'লে, আমাক মেট নিযুক্তি দিম বুলি কৈ পঞ্চায়তলৈ মাতিলে নাই, সেইদিনাও নিদিলে। আমাক মানে খংকৈ অশ্লীল বাক্যহে ক'লে আৰু ঘৰলৈও মাতে। আজি 15-20 দিন হ'ল মানে সেই কামটো আমাক কৰি দিব পৰা নাই। এসপ্তাহ ধৰি পঞ্চায়তত উপস্থিত নাই সচিব। এতিয়া এইদৰেই চলিছে লখিমপুৰৰ একাংশ পঞ্চায়ত। সচেতন ৰাইজ উপায়বিহীন হৈ একাংশ কৰ্মচাৰীক এনেদৰেই লগাব বিচাৰিছে নাকি? লখিমপুৰৰ পৰা মৃগাংক মহন্ত ৰিপৰ্ট, ৰাইজ নৰ্থ ইষ্ট।